মুম্বাইত মডেলিংৰ প্ৰতিযোগিতাত শ্ৰেষ্ঠত্ব অৰ্জন কৰিলে গোলাঘাটৰ ছাত্ৰীয়ে। শ্ৰেষ্ঠ মডেলৰ মুকুট পিন্ধিলে গোলাঘাটৰ ঈশা ঘোষে। কাশ্যপ এণ্টাৰটেইনমেণ্ট গ্ৰুপে আয়োজন কৰা মডেলিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি গোলাঘাটৰ সুভাষ কলনীৰ ঈশা ঘোষে শ্ৰেষ্ঠ মডেলৰ সন্মান অৰ্জন কৰে। লগতে থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় মডেলিং প্ৰতিযোগিতালৈ নিৰ্বাচিত হয়। আজি তেওঁলোকে মোক অৱগত কৰাইছিল তেওঁলোকে যে যাবলৈ পাইছে মুম্বাইত। তেওঁলোকক মই বিশেষ একো সহায় কৰিব সেই সময়ত পৰা নাছিলোঁ, তথাপিও মই তেওঁলোকক ছাপৰ্ট দিছিলোঁ যোৱা, ভালকৈ আগবাঢ়ি যোৱা। আৰু আমাৰ গোলাঘাট সমষ্টিৰ বিধায়িকা তথা বিত্তমন্ত্ৰী শ্ৰদ্ধা ৰজন্তানীয়ক বাইদেউকো লিখিতভাৱে আমি জনাইছিলোঁ, তেওঁ নিশ্চয় আমাক সহায় সহযোগিতা আগবঢ়াব। তেওঁ ভৱিষ্যতে যি যাবলৈ পাইছে থাইলেণ্ডলৈ, সেই ক্ষেত্ৰত নিশ্চয় বাইদেউ মানে সহযোগিতা আগবঢ়াব বুলি আমি আশা ৰাখিছোঁ। মই মুম্বাইত গৈছিলোঁ, ভাস্কৰ কশ্যপ এণ্টাৰটেইনমেণ্ট শ্ব'টোৱে অৰ্গেনাইজ কৰিছিলে ছাৰে, আৰু মোক মানস ছাৰে মোক গাইড কৰিছিলে কেনেকৈ কি খোজকাঢ়িব লাগে, কেনেকৈ কি টকিং কৰিব লাগে, চব মানস ছাৰে মোক শিকাই দিছে। ৰয়েল ডিভা ইউনিভাৰ্চ আছিলে শ্ব'টো নাম, ৰয়েল টিন ডিভা ৱৰ্ল্ড পাবলৈ সক্ষম হৈছোঁ। নিউজ ডেস্ক, বাৰ্তা।